আদালত চৌহদত হুকুকাই কন্দা এই ব্যক্তিজনেই হৈছে আন্তাজা। তাকে মই চিনি নাপাওঁ। আন্তাজে কান্দি ৰং জিকিবলৈ চেষ্টা কৰিছে, আন্তাজে বুজাবলৈ চেষ্টা কৰিছে তেওঁৰ মৃত্যুখিনি। কান্দি কান্দি আন্তাজে কৈছে যে তেওঁ চিনিয়েই নাপায় লাফি কৰে। তাকে মই চিনি নাপাওঁ। তাকে মই চিনি নাপাওঁ। আন্তাজৰ নাটক ভালকৈ মন কৰ, এয়া জানো সঁচা কান্দো। এই আন্তাজ কিমান ভয়ানক সেই কথা গোসাঁই গাঁওবাসীয়ে ভালকৈ জানে। মন গলৈ যাকে তাকে আৰক্ষীৰ হতুৱাই গ্ৰেপ্তাৰ কৰাব পাৰে আন্তাজ। কালি আন্তাজক লাফিকুলৰ হত্যাকাণ্ড সংক্ৰান্তত গ্ৰেপ্তাৰ কৰা হৈছিল। আৰক্ষীৰ জিম্মাত ৰাজ আতিথ্য পাইছে আন্তাজে। আজি পৰ্যন্ত আন্তাজক লগাবত থোৱা হোৱা নাছিল। গোসাঁইগাঁও থানাৰ অচিৰ কোঠাত আছিল আন্তাজ। এই আন্তাজ গৰুৰ চোৰাং ব্যৱসায়ীৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত। এয়া কুকুৰাজাৰ সংগঠিত গৰু চিণ্ডিকেটৰ দৃশ্য। এই চিণ্ডিকেটৰ নায়ক আছিল আন্তাজ। আন্তাজ আলীৰ আছিল আৰক্ষীৰ সৈতে অতি ঘনিষ্ঠ সম্পৰ্ক। প্ৰতিটো গৰুৰ চোৰাং ব্যৱসায়ীৰ নামত তেওঁ লৈছিল 300 টকাৰ পৰা 700 টকা। ইয়াৰ ভাগ একাংশ আৰক্ষী বিষয়ে পাইছিল। 2012 চন পৰ্যন্ত আন্তাজ আছিল গাড়ী চালক। সেই সময়ত শীৰ্ষ আৰক্ষী বিষয়াৰ ইনফৰ্মাৰ ৰূপে কাম কৰিছিল আন্তাজ। সেই আৰক্ষী বিষয়াজনে আন্তাজক চেক গেটত লগাই দিছিল। তাৰ পিছৰ পৰা আন্তাজ আৰু ধুমুকি ৰবলগা হোৱা নাই। এটাৰ পিছত এটাকৈ ব্যৱসায় আৰম্ভ কৰিলে আন্তাজে। গ্ৰেপ্তাৰ হোৱা আন্তাজৰ শীৰ্ষ আৰক্ষীৰ সৈতে এতিয়াও সু সম্পৰ্ক। আন্তাজক কুকুৰাজাৰ আৰক্ষীয়ে বিপদত পেলোৱাৰ সম্ভাৱনা কম। আন্তাজৰ বিৰুদ্ধে কঠোৰ কেছ ডায়েৰি প্ৰস্তুত কৰাৰ সম্ভাৱনা ক্ষীণ। পুনৰ চাওক এইজন কুখ্যাত আন্তাজৰ কান্দোন। প্ৰশ্ন হয়, কেৱল আন্তাজক গ্ৰেপ্তাৰ কৰি লাফিকুল হত্যাৰ তদন্ত শেষ কৰিব নেকি কুকুৰাজাৰ আৰক্ষীয়ে? ব্যুৰো ৰিপৰ্ট, আসাম টপ। তাকে মই চিনি নাপাওঁ।